ডাইৰেক্ট সোমাইছো, সি পাইছো এফালে শহীদ কনকলতা কুটি, আমাক সোমাব দিব তেনেহ'লে। 1942 চনৰ শহীদ মুকুন্দ কাকতিৰ বাসগৃহ। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে জীৱনৰ ৰঙৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাই মই বৰ্তমান আছো গহপুৰত। গহপুৰ বুলিলে আমাৰ দুজন মহান ব্যক্তিৰ নাম মনলৈ আহে। প্ৰথমগৰাকী হৈছে ভাৰতৰ স্বাধীনতা আন্দোলনত শ্বহীদ হোৱা কনকলতা বৰুৱা আৰু দ্বিতীয়জন হৈছে মুকুন্দ কাকতি। বন্ধুসকল, প্ৰায় 9 কি 10 কিলোমিটাৰ অহাৰ পাছত গহপুৰৰ পৰা আমি পালোহি শ্বহীদ কনকলতা কুটি, বৰঙাবাৰী, বিশ্বনাথ, গহপুৰ এফালে দেখিব পাৰিছো। আমি মই আহিছো বিশেষকৈ বন্ধু পলাশৰ লগত এফালে দেখাই দিছো আৰু এইফালে বন্ধুকেইজন, আমি এতিয়া গোটেইকেইজন এনেফালে সোমাই যাম। আহা পলা, গোটেই গহপুৰ চাৰিজনকে পাহোৱাল যুৱক আহিছে, ভয় কিহৰ, ডাইৰেক্ট সোমাই আহিছো আৰু আহি আহি পাইছো এইফালে শ্বহীদ কনকলতা কুটি, বৰঙাবাৰী। সোমাই যোৱাৰ আগত কলিং বেলটো বজাৰ প্ৰয়োজন। বন্ধুসকল, আমি আহি আহি পালোহি শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহ আৰু কাষতে আছে ভাতৃ কালীচৰণ বৰুৱা ককাইদেউ, আপোনাক স্বাগতম জনাইছো। আৰু মোৰ হাতত দেখিছে শ্বহীদ কনকলতা বৰুৱাৰ সমল বুলি ক'বলৈ দুটা বৰ্তমান পাইছোহি আহি। এইটোত দেখিছে খুব সুন্দৰকৈ মা বুলি লিখা আছে, আমি আপোনাৰ পৰা জানিবলৈ প্ৰয়াস কৰিম। হয় বাইদেউৰ জন্ম প্ৰথম আমাৰ পৰিয়ালৰ দেউতাৰ মানে কমলতা বাইদেউ জানো, হয় গতিকে তেওঁ জন্ম হোৱাৰ লগে লগে মামাকে আহি পেলাই এইটো গাখীৰ আৰু এনেকে পানী এনেকুৱা জাতীয় বস্তু খাবৰ কাৰণে উপহাৰ দিছে। এখন ৰিহাখন দেখিছে, এখন নিজ হাতেৰে বোৱা, মানে বৰ্তমান সমল বুলিবলৈ আমি কেৱল দুটাই পাইছো। আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামত প্ৰাণ আহুতি দিয়া কনিষ্ঠতম শ্বহীদ কনকলতা বৰুৱাৰ যথেষ্টখিনি সমল দেখাবলৈ নোৱাৰিলোঁ, তথাপিও যিকেইটা পাৰিলোঁ আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিলোঁ। দুই এটা কথা আমি তেখেতৰ কনিষ্ঠ ভাতৃৰ পৰা জনাবলৈ প্ৰয়াস কৰিছোঁ আৰু এতিয়া আমি খুব সুন্দৰকৈ যাম শ্বহীদ মুকুন্দ কাকতি ঘৰলৈ। আপোনাক বিদায় দিছোঁ আৰু আপুনি ইমানখিনি ব্যস্ততাৰ মাজত আমাক ইমানখিনি সময় দিয়াৰ বাবে আপোনালৈ অশেষ অশেষ ধন্যবাদ আৰু আপোনাক শ্বহীদ কনকলতা বৰুৱা ঘৰৰ পৰা খুব বেছি 10 মিনিটমান সময় লাগিব আপোনালোকে, 2 কিলোমিটাৰতকৈ অকণমান বেছি হ'ব। মানে আহি পালোহি 1942 চনৰ শ্বহীদ মুকুন্দ কাকতিৰ ঘৰৰ সন্মুখৰ। ভালে আছে? আপুনি তেখেতৰ কোন হৈছে? নাতি হৈছে। আৰু গাঁওখন কি পৰে? ধূপাবৰ। ঠিক আছে, আমাক সোমাব দিব তেনেহ'লে। আৰু এইখনে হৈছে শ্বহীদ মুকুন্দ কাকতিৰ ঘৰখন। মই অকণমান এনেধৰণে পৰিৱেশটো দেখাই দিছো আৰু এইফালে দেখিব পাৰিছে 1942 চনৰ শ্বহীদ মুকুন্দ কাকতিৰ বাসগৃহ। এইফালে আপোনাৰ ভাল নামটো? ৰোহিণী কাকতি। বৰ্তমান দেখিব পাৰিছে সম্পদ বুলি ক'বলৈ গ'লে এইখিনি আছে। এই সম্পদখিনিৰ বিষয়ে মই ককাইটোৰ পৰা আৰু বিশেষকৈ বৌৰ পৰা জানিবলৈ প্ৰয়াস কৰিম। প্ৰথমতে কাহিনীখনৰ বিষয়ে অকণমান জানিবলৈ প্ৰয়াস কৰিম। এই কাহিনীখনত শ্বহীদ মুকুন্দ কাকতিয়ে ভাত খাইছিলে আৰু এইখন আমি এনেকে ৰাখিছো আৰু। আৰু এই গিলাচটো, গিলাচটোত পানী খাইছিলে, চাহো খাইছিলে তেখেতে। হয়, এইকেইটা সম্পূৰ্ণ একদম কাহৰ, মানে যথেষ্টখিনি ৱেট আছে। আৰু এইখন দিল্লীত ৰাজীৱ গান্ধীয়ে এখেতসকলক মাতি পেলাই উপহাৰ দিছিলে। হয়, দেখিব পাৰিছে। আৰু এটা মোনা দেখিব পাৰিছে, এইখন মুকুন্দ কাকতিৰ মাকে কঁকালত একুৰি, আগতে একুৰি টকা বুলি কৈছিলে, 20 টকা এই দুকুৰি টকা পেঞ্চন পাইছিলে। হয়, এই তেতিয়া কঁকালত বান্ধি পেলাই আনিছিলে, মানে 40 টকা পইচা আনিব গৈছিলে। শ্বহীদ মুকুন্দ কাকতিদেৱৰ বিশেষকৈ সমল আৰু অলপ কথা আপোনালোকক জনাবলৈ প্ৰয়াস কৰিলো। আৰু এতিয়া খুব সুন্দৰকৈ আমি যাবলৈ প্ৰয়াস কৰিম যিখন থানাত আচল বিশেষকৈ কাহিনীটো ঘটিছিল, গহপুৰ থানা। সেইখন খুব সুন্দৰকৈ সংৰক্ষণ কৰি ৰাখিছিল গুৱাহাটীখনত, গতিকে সেইখন আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিম। এতিয়া আপোনালোকৰ পৰা বিদায় লওঁ। ঠিক আছে, তোমাৰ বাই বাই।
বন্ধুসকল, পাই গলৈ ঐতিহাসিক গহপুৰ থানা আৰু ইয়াতে আন্দোলন হৈছিল এইখিনি ঠাইতে, আৰু সেই আন্দোলনকাৰী দলটোৰ নেতৃত্ব দিছিল কনকলতা বৰুৱাই। পতাকা উত্তোলন কৰিবলৈ উদ্যত হোৱাত আন্দোলনকাৰী দলটোক ভাৰপ্ৰাপ্ত বিষয়া ৰেৱতী মোহন হোমে গুলী চালনা কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছিল। সহ আৰক্ষী বিষয়া বগাই কোচৰ গুলীত বিশেষকৈ শ্বহীদ হৈছিল কনকলতা বৰুৱা, তাৰ পাছত হৈছিল মুকুন্দ কাকতি। ইয়াৰ উপৰিও গুৰুতৰভাৱে আহত হৈছিল হেমকান্ত বৰুৱা, বগাই কছাৰী, থুলেশ্বৰ ৰাজখোৱা, খগেশ বৰুৱা। অৱশ্যে পৰিস্থিতি উত্তেজনামূলক হোৱাৰ মাজতে পাছফালৰ পৰা গৈ অৱশেষত কলাবাৰী ৰামপতি ৰাজখোৱাদেৱে আহি মেলি পতাকাখন উত্তোলন কৰে এইখিনি ঠাইতে বুলি জানিব পৰা নাই বৰ্তমান। কিন্তু তেনেকুৱা ধৰণৰ কোনো চিন নাই পতাকা উত্তোলন কৰা বা কিবা। কিন্তু মই এফালে অকণমান পৰিৱেশটো দেখাব খুজিছোঁ। এফালে দেখিব পাৰিছে 1902 চনতে স্থাপিত হৈছিল ঐতিহাসিক গহপুৰ আৰক্ষী থানা, এফালে দেখিব পাৰিছে। আৰু যিখন নতুন থানা, নতুন থানাখন সেইটো ছাইডলৈ লৈ গ'ল। বৰ্তমান কিন্তু থানাখন একদম এফালে দেখিব পাৰিছে বন্ধ কৰি ৰাখিছে, এফালে তলা এফালে লগাই ৰাখিছে, এফালেও তলা লগাই ৰাখিছে, চাব পৰা অৱস্থা নাই। কিন্তু চোৱাৰ এটা হেঁপাহ আছিল ভিতৰতনো কিনো আছে কি নাই। 1902 চনতে ইংৰাজসকলে স্থাপিত কৰা এই ঐতিহাসিক গহপুৰ থানাতেই 1942 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত নিজৰ নাম সোণালী আখৰে লিখি থৈ দেশৰ বাবে হাঁহি মুখে নিজৰ জীৱন উৎসৰ্গা কৰিলে কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিয়ে। আৰু কনকলতা বৰুৱাই হ'ল ভাৰতীয় স্বাধীনতা সংগ্ৰামৰ প্ৰথম অসমীয়া মহিলা শ্বহীদ। ভাৰতৰ স্বাধীনতা আন্দোলনত শ্বহীদ হোৱা কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ বিষয়ে এই ভিডিঅ'টোত আপোনালোকক অলপ জনাবলৈ প্ৰয়াস কৰিছোঁ। আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে খুবেই ভাল পাইছে। অন্য এটা ভিডিঅ'ত পুনৰ লগ পোৱা পৰিস্থিতিৰে আজিলৈ বিদায়।